নমস্কাৰ, মই হিৰণ্য। আজিৰ কথা পাতিম চাণক্যৰ পৰা মই কি শিকিলোঁ। আজিৰ এইটো দ্বিতীয় ভাগ। প্ৰথম ভাগত মই চাণক্যৰ জন্ম, চাণক্যৰ নীতি সম্পৰ্কে কিছু কথা অৱগত কৰিছোঁ। চাণক্যই কিয় ভাৰতৰ আটাইতকৈ ডাঙৰ কূটনীতিজ্ঞ বা দাৰ্শনিক হিচাপে গণ্য কৰা হয়, এইবিলাক কথা আমি মানুহৰ আগত আচলতে ক'ব নালাগে। চাণক্যই মোক এই বিষয়ে উপদেশ দি গৈছে। চাণক্যৰ কথা বহুত কথা নাজানিলোঁ। এটা কথা জনা উচিত যে চীনা পৰিব্ৰাজক ফাহিয়ানে যেতিয়া ভাৰত ভ্ৰমণলৈ আহিছিলে, চাণক্য এগৰাকী সফল প্ৰধানমন্ত্ৰী হিচাপে বিবেচিত। আমি এই কথা জানো, চাণক্যক যেতিয়া ফাহিয়ানে চীনৰ পৰিব্ৰাজক ফাহিয়ানে যেতিয়া ভাৰত ভ্ৰমণলৈ আহিছিলে, তেতিয়া ফাহিয়ানে এষাৰ কথা কৈছিলে। কাৰণ চাণক্যই এখন বিশাল ভাৰতৰ নিচিনা এখন বিশাল দেশৰ প্ৰধানমন্ত্ৰী হৈও তেনে সাধাৰণ জীৱন যাপন কৰিছিলে। এই বিষয়ে যেতিয়া চীনা পৰিব্ৰাজক ফাহিয়ানে কৈছিলে যে ইমান এখন বিশাল দেশৰ প্ৰধানমন্ত্ৰীয়ে কি সাধাৰণ পৰ্ণকুটীৰে বাস কৰে, তেতিয়া চাণক্যই কৈছিলে যি দেশত প্ৰধানমন্ত্ৰীয়ে সাধাৰণ কুটীৰত বাস কৰে, সেই দেশৰ প্ৰজাই সুন্দৰভাৱে জীৱন নিৰ্বাহ কৰে, সুন্দৰ বাসভৱনত বাস কৰে, আৰু যি দেশৰ প্ৰধানমন্ত্ৰীয়ে ৰাজপ্ৰাসাদত বাস কৰে, খুব ডাঙৰ মহলত বাস কৰে, সেই দেশৰ প্ৰজাই সাধাৰণ পৰ্ণকুটীৰত বাস কৰে। এই বিষয়ে তেখেতে কৈছিলে, কাৰণ তেওঁ যেতিয়া প্ৰধানমন্ত্ৰী আছিলে খুবেই ভাল আছিলে প্ৰজাৰ অৱস্থা। আজিৰ দৰে নহয় আৰু, যে আমাৰ যি প্ৰধানমন্ত্ৰী ডাঙৰীয়া নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ দৰে আজিৰ দৰে নহয়, তেখেতে যেনেদৰে গোটেই দেশৰ বস্তুবিলাক বিক্ৰী কৰিব লৈছে, ঠিক সেইদৰে আজিৰ দৰে নহয়। মই আজি ইয়াতে বেছি কথা তেখেতৰ জন্ম, তেখেতৰ কিয় টিকনি ৰাখিলে, তেখেতে কিয় টিকনি ৰাখিবলৈ বাধ্য হ'ল, বা তেখেতে মৌৰ্যৰ সাম্ৰাজ্যৰ যি প্ৰতিষ্ঠা কৰিছিলে, প্ৰতিষ্ঠাপক তেখেতে প্ৰধানমন্ত্ৰী, এই বিষয়ে মই আজি অৱগত নকৰোঁ। মই আগেয়ে কৈ গৈছোঁ এই বিষয়ে, এই তাৰ যদি চোৱা নাই এতিয়ালৈকে আপোনালোকে এই ভিডিঅ'টো চোৱা নাই, মই ইয়াৰ তলতে তাৰ লিংকটো দি দিম, আপোনালোকে চাব আৰু বুজিব কিয় চাণক্যই আচলতে টিকনি ৰাখিলে, টিকনি খুলিলে, আচলতে টিকনিটো তেখেতে বান্ধা নাবান্ধিলে আৰু তেখেতে খোলাকৈয়ে থাকিলে, তেখেতৰ প্ৰতিজ্ঞা পালন কৰিলে, বা তেখেতৰ যিখিনি উদ্দেশ্য আছিলে, যি মহৎ উদ্দেশ্য আছিলে, সেইখিনি তেখেতে পালন কৰিলে। এই বিষয়ে মই ইতিমধ্যে এটা কৈ থৈছোঁ, আজি এইটো দ্বিতীয় ভাগ। চাণক্যই আমাক কোনবিলাক কথা আচলতে আমি মানুহৰ আগত খুলি ক'ব নালাগে, এই বিষয়ে আমি আজি কথা পাতিম। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। চাণক্যই কৈছিলে, আমি নিজৰ দাৰিদ্ৰতা, নিজৰ যি বঞ্চিত আমি কৰিব পৰা যদি বঞ্চিত হৈছোঁ, নিজৰ মনৰ দুখ, ঘৰুৱা যিবিলাক অসুবিধা যিবিলাক থাকে আমাৰ, সেইবিলাক আচলতে মানুহৰ আগত আমি খুলি ক'ব নালাগে। কিয় নালাগে, তেখেতে কাৰণো দৰ্শাইছে। আমি এইকাৰণেই ক'ব নালাগে যে আমাৰ যিবিলাক দাৰিদ্ৰতা, আমাৰ যিবিলাক কলংক বা যিবিলাক আমি য'ৰ পৰা আমি বঞ্চিত হৈছোঁ, এইখিনি যদি আমি কাৰোবাৰ আগত খুলি কওঁ, তেতিয়াও আমি জানো কিবাকৈ সমাধান পাম জানো, নিশ্চয় নাপাওঁ। গতিকে এইবিলাকৰ পৰা আমাৰ বিভিন্ন অসুবিধাৰে সৃষ্টি হ'ব পাৰে পাছলৈ। গতিকে এইবিলাক কাম আচলতে বা এইবিলাক কথা আমি মানুহৰ আগত খুলি ক'ব নালাগে, নিজৰ দাৰিদ্ৰতাৰ কথা। এইবিলাকৰ পৰা যিহেতু একো এটা আশা আমি কৰিব নোৱাৰোঁ, বেলেগৰ পৰা আমি এইটো নিশ্চয়কৈ আমি সমাধান নাপাওঁ। গতিকে কেতিয়াবা ইয়াৰ পৰা আমি অপমানিত হোৱাৰহে আশংকা থাকে বা বেছি সম্ভাৱনা থাকে। গতিকে আমি এইবিলাক কথা নিজৰ ভিতৰতে ৰখা উচিত, এইবিলাক আমি খুলি কোৱাটো, মানুহক খুলি কোৱাটো আচলতে জ্ঞানী মানুহৰ কাম নহয়। এই বিষয়ে আমাক চাণক্যই কৈছে যে এইবিলাক কথা আমি মানুহৰ আগত ক'ব নালাগে। দ্বিতীয়তে চাণক্যই কৈছিলে, বিদ্বানৰ লগত আচলতে ৰজাৰ তুলনা কেতিয়াও কৰা উচিত নহয়। কাৰণ এজন বিদ্বান গোটেই বিশ্বতেই বা গোটেই সমগ্ৰ পৃথিৱীতেই চৰ্চা লাভ কৰিব পাৰে। ঠিক তেনেদৰে এতিয়া আমাৰ গান্ধীজী বা স্বামী বিবেকানন্দ হওক, এনেকুৱা যিবিলাক মহাপুৰুষ আছে, এইবিলাকৰ চৰ্চা গোটেই বিশ্বই কৰে। কিন্তু এজন ৰজাৰ চৰ্চা বা ৰজাৰ সন্মান, যিমান ৰজাৰ শৌৰ্য বীৰ্য ক্ষমতা যিবিলাক আছে, সেইবিলাক এখন ৰাজ্যৰ ক্ষেত্ৰতহে বা এখন দেশৰ ক্ষেত্ৰতহে সেইখিনি প্ৰযোজ্য হয়। কিন্তু বিদ্বান লোকৰ যিবিলাক সন্মান, সেইবিলাক গোটেই বিশ্বজুৰি থাকে। গতিকে বিদ্বানৰ লগত আমি এইটো কেতিয়াও তুলনা কৰা উচিত নহয়। এই শৌৰ্য বীৰ্য ক্ষমতা যিবিলাক অৰ্থবল আচলতে এই ৰজাৰ ক্ষেত্ৰত, এইবিলাক নিজৰ দেশতহে প্ৰযোজ্য হয়। কিন্তু এগৰাকী বিদ্বান লোকৰ কদৰ গোটেই বিশ্বই কৰে। গতিকে আমি ৰজাক বিদ্বানৰ লগত তুলনা কৰা উচিত নহয়। গতিকে আপোনালোকেও বিদ্বান হ'বলৈ চেষ্টা কৰক, নিজৰ বাহুৰ বলেৰে নিজক প্ৰতিষ্ঠা কৰিবলৈ চেষ্টা কৰাতকৈ
নিজৰ বাহুবলেৰে নিজক প্ৰতিষ্ঠা কৰাতকৈ নিজক জ্ঞানী হিচাপে প্ৰতিষ্ঠা কৰাটো বেছি গুৰুত্বপূৰ্ণ বা বেছি মহৎ হ'ব বুলি ইতিমধ্যে আমাক চাণক্যই কৈ গৈছে। গতিকে এইটো কথা আপোনালোকে ভৱিষ্যতেও এইটো গুৰুত্ব দিব বুলি মই আশা কৰিছোঁ। দ্বিতীয়তে চাণক্য আৰু এটা কথা আমাক কৈ গৈছে, আচলতে আমি কিছুমান কাম কি কৰোঁ, আগৰ কামটো আমি কৰিবলৈ যাওঁ কিন্তু পাছৰ কামটো আমি এৰি যাওঁ, এইটো কৰিবলৈ আমাক মানা কৰিছে চাণক্যই। জ্ঞানী লোকে আচলতে কি কৰে, তেখেতে আমাক উদাহৰণ দি কৈছে, প্ৰথম আমি আগৰ যিটো খোজ দিম সেইটো আচলতে সেইটো খোজ দিয়াৰ সময়তে আমি পাছৰ খোজটো আমি চাব লাগিব, য'ত আমি থিয় হৈ আছিলোঁ সেইটোতো আমি চাব লাগিব। আচলতে সেইটো আমাৰ খোজ ঠিকেই ৰাখিব লাগিব যেতিয়ালৈকে আমি আগৰ খোজটোত অৱস্থিতিটো আমাৰ স্থাপিত কৰিব নোৱাৰোঁ, বা আমি ভালকৈ খোজটো আমি ৰাখিব যেতিয়ালৈকে নোৱাৰিম তেতিয়ালৈকে আমি পাছৰ যিটো খোজত আমি অৱস্থান কৰি আছিলোঁ সেই খোজটো আমি এৰি দিয়া উচিত নহয়। চাণক্যই এইটো কথা আমাক কৈ গৈছে যে জ্ঞানী মানুহৰ এইটো কাম নহয়, আমি আচলতে আমি যিটো খোজ দিম আগলৈ যদি আমি আগবাঢ়ি যাওঁ সেই খোজটো দিয়াৰ আগমুহূৰ্তত আমি পাছৰ খোজটো খুব সবলকৈ আমি ৰাখিব লাগিব। যেতিয়ালৈকে আমি আগৰ খোজটোত খুব ভালকৈ দিব পাৰিম বোলে আমাৰ ভাৱ হৈছে আৰু আমি আগৰ খোজটো ভালকৈ দিব পাৰিম, তেতিয়াহে পাছৰ যিটো য'ত আমি আছিলোঁ য'ত অৱস্থান কৰি আছিলোঁ সেইটো তেতিয়াহে আচলতে এৰা উচিত। এইটো কথাও আমাক চাণক্যই কৈ গৈছে। গতিকে ভৱিষ্যতে এইবিলাক কথাটো আমি গুৰুত্ব দিব লাগিব। চতুৰ্থতে চাণক্যই কৈছে, এলেহুৱা ব্যক্তিৰ বিদ্যা অৰ্জন নহয় আৰু বিদ্যাহীন ব্যক্তিৰ ধন লাভ নহয়, আৰু ধন নাথাকিলে আচলতে বন্ধু লাভ নহয়, আৰু বন্ধু যেতিয়া আমি লাভ কৰিব নোৱাৰোঁ তেতিয়া সেই মানুহৰ সুখ নাথাকে। গতিকে এলেহুৱাই সকলো সমস্যাৰ সকলো অনৰ্থৰ মূল, সকলোৰে পৰা বঞ্চিত কৰি ৰাখে আমাক এলেহুৱাই। গতিকে এগৰাকী ব্যক্তি সুখ শান্তিৰে থাকিবলৈ হ'লে তেখেতক প্ৰথমে বিদ্যা লাগিব, তাৰপিছতে তেখেতক ধন লাগিব, ধন থাকিলেই বন্ধুত্ব লাভ হ'ব আৰু সেই বন্ধুত্ব লাভৰ জৰিয়তেই মানুহে খুব সুখী খুব সুন্দৰ এটা জীৱন যাপন কৰিব পাৰিব। গতিকে এলেহুৱাই সকলো অনৰ্থৰ মূল, গতিকে আপোনালোকেও এই এলেহুৱা ভাৱটো আঁতৰাবলৈ চেষ্টা কৰিব, যিটো কথা আমাক চাণক্যই ইতিমধ্যেই কৈ গৈছে। গতিকে সেই এলেহুৱা যদি আমি হওঁ তেতিয়া আমি বিদ্যা অৰ্জন কৰিব নোৱাৰিম, আৰু বিদ্যা অৰ্জন কৰিব নোৱাৰিলেই আমি ধন লাভ কৰিব নোৱাৰিম, আৰু সেই ধন লাভ কৰিব নোৱাৰিলে আমি বন্ধু লাভ কৰিব নোৱাৰিম, যাৰ কাৰণে আমি আমাৰ আচল সুখ পৰম সুখটো যিটো আমি লাভ কৰিব নোৱাৰোঁ সেইটো কথা আমাক চাণক্যই ইতিমধ্যে কৈ গৈছে। গতিকে এইবিলাক কথা আমি নিশ্চয়কৈ গুৰুত্ব দিব লাগিব, বা এইবিলাক কথাৰ নিশ্চয়কৈ গুৰুত্বপূৰ্ণ ভৱিষ্যত হ'ব এইটো কথা আমি মনত ৰখা উচিত। পঞ্চমতে চাণক্যই কৈছিলে, অভ্যাস নকৰিলে বিদ্যা বিষতুল্য হয় আৰু বৃদ্ধৰ বাবে সেই কুমাৰী পত্নী বিষতুল্য। আমাৰ ৰোগ নিৰাময়ৰ পাছত চিকিৎসক হয় বিষতুল্য, আৰু খাদ্য যেতিয়া আমাৰ হজম নহয় তেতিয়া সেই খাদ্য হয় বিষতুল্য। চাণক্যই এই কথাখিনিৰ পৰা এইটোৱেই বুজাব বিচাৰিছে যে আমি অভ্যাস যদি নকৰোঁ, আমাৰ বিদ্যা যদি অভ্যাস কৰি নাথাকোঁ তেতিয়া আমাৰ বিদ্যাবিলাক হয় আমাৰ বিদ্যাহীন হওঁ আমি বিষত, মানে সেইটোৱে আমাৰ বিদ্যাটো যি দুখ হয় বিদ্যা আমাৰ বিদ্যাই যে কাম নকৰিলে। আৰু বৃদ্ধৰ কাৰণে কি হয়, কুমাৰী পত্নী তেখেতে আশা কৰে কিন্তু কুমাৰী পত্নী বিয়া হৈ যোৱাৰ পাছত তেওঁৰ আচলতে বৰ বেছি এটা শান্তি নহয়। তাৰপিছতে আমি চিকিৎসাৰ ক্ষেত্ৰত কি হয়, আমাৰ চিকিৎসা আমি ভাল হৈ যোৱাৰ পিছত আমাৰ কাৰণে চিকিৎসকজনক আমি সেই সন্মানটো দি নাথাকোঁ। যেতিয়া আমি ৰোগী হৈ আছিলোঁ তেতিয়া তেখেতক যেনেকৈ আমি শ্ৰদ্ধা কৰোঁ, যেনেকৈ আমি ভক্তি কৰোঁ, সেইখিনি আমাৰ ভক্তি ভাল হৈ যোৱাৰ পিছত আমাৰ ওপৰত জাগি নাহে। তাৰপিছতে আমাৰ যেতিয়া ভোজন কৰোঁ আমি, ভোজনৰ পাছত আমাৰ কিবা হজম যদি নহয় আমাৰ কিবা, সেইখিনি আমি কি কৰোঁ, আকৌ আমি খাদ্যৰ ওপৰত দুখ দিওঁ। গতিকে এনেকুৱা কিছুমান কথা থাকে যিবিলাক খুবেই কমন কথা। আজিৰ বিষয়কেইটাই আছিলে, চাণক্যৰ পাঁচটা যি নীতি আছিলে তেখেতৰ চাণক্যৰ পাঁচটা নীতি আমি আলোচনা কৰিলোঁ। ভৱিষ্যতে চাণক্যৰ আৰু বহুত কথা ইয়াতে থাকিব, মই চাণক্যৰ পাছলৈ কিখিনি কথা শিকিলোঁ বা কোনখিনি কথাই মোৰ জীৱনক বেছি প্ৰভাৱিত কৰি আহিছে বা কৰি যাব ভৱিষ্যতেও, এইখিনি মই বিশেষভাৱে ইয়াতে দিবলৈ চেষ্টা কৰিম। মোৰ বস্তুখিনি আপোনালোকে চাই থাকিব আৰু বন্ধুসকলৰ সৈতে যিমান পাৰে শ্বেয়াৰ কৰিব। আজিলৈ ইমানেই আছিলে, তো লগ পাই থাকিম। ধন্যবাদ।